এজন ব্যৱসায়ী তথা প্ৰকৃতিপ্ৰেমীয়ে বিভিন্ন ব্যস্ততাৰ মাজতেই তেওঁৰ ঘৰখন এখন সৰু অৰণ্যলৈ ৰূপান্তৰিত কৰিছে। চহৰখনৰ কাডিকাল নামৰ ঠাইৰ নিবাসী কৃষ্ণা গোবিন নামৰ ব্যক্তিজনে নিজ ঘৰত 300তকৈও অধিক গছপুলি ৰোপণ কৰিছে। অৱসৰৰ পাছতেই দুবছৰ ধৰি তেওঁ এই ঘৰখনতেই বাস কৰি আছে। এই ঘৰখনক তেওঁ সেউজ গৃহলৈ ৰূপান্তৰিত কৰিছে। ಇದೆಲ್ಲಿ ಬಂದು ಆ ಥರ ಇಲ್ಲಿ ಸ್ವಲ್ಪ ಮಾಡುವಂತ ಇಲ್ಲಿ ಮೇನ್ ಅಂದರೆ ಜಾಗ ಇಲ್ಲ 5 ಸೆನ್ಸ್ ಜನ ಜಾಗದಲ್ಲಿ ಮನೆ ಇದೆ ನಮ್ಮದು ಬಂಗ್ಲಾ ಟೈಪ್ ಇದೆ ಬಾಕಿ ಇದ್ದ ಜಾಗದಲ್ಲಿ ಗಿಡ ಎಲ್ಲ ನಟ್ಟು ಸ್ವಲ್ಪ ಮೇಂಟೈನ್ ಮಾಡಿ ಜನಗಳಿಗೆ ನಾವು ಪ್ರೋತ್ಸಾಹ ಮಾಡ್ತೇವೆ ನೀವು ಮಾಡಿ কৃষ্ণা গোবিন্দৰ ঘৰটো ওপৰৰ পৰা তললৈ সম্পূৰ্ণ গছ লতাৰে আৱৰি আছে। কৃষ্ণই তেওঁৰ ঘৰত নাৰিকলৰ খোলা, বাল্টি, প্লাষ্টিকৰ বটল আদি বিভিন্ন ঠাইত গছৰ পুলি জীয়াই ৰখাৰ ব্যৱস্থা কৰিছে। ಕಿಚನ್ನಲ್ಲಿರುವ ವೇಸ್ಟ್ಗಳು ಎಲ್ಲ ನಾವು ಕಳೆಯಬಾರ್ದು, ಅದನ್ನೆಲ್ಲ ಡ್ರೈ ಮಾಡಿ ಒಣಗಿಸಿ ಸಗಣಿಯನ್ನು ಒಣಗಿಸಿ ಅದರ ಕೂಡ ಮಿಕ್ಸ್ ಮಾಡಿ ನಾವು ಪ್ಲಾಂಟ್ಗೆ ಹಾಕ್ಬೋದು. ನನ್ನ ಮೇಯ್ನ್ ಫರ್ಟಿಲೈಸರ್ ಅಂದರೆ ಅದೇ, ಗಿಡಗಳು ಹೆಲ್ದಿ ಆಗೋದಕ್ಕೆ ಕಾರಣವೇ ಅದೇ ಫರ್ಟಿಲೈಸರ್. ನೀವು ಎಲ್ಲರೂ ಮಾಡ್ಬೋದು, ಒಮ್ಮೆ ಟ್ರೈ ಮಾಡಿ ನೋಡಿ ಅದು ಆಗೋದನ್ನು. যদিও কৃষ্ণৰ পৰিয়াল কেৰেলাৰ, তেওঁৰ জন্ম হৈছিল উদ্দপ্পি তালুকৰ কপু নামে ঠাইত। তেওঁ বিগত 35 বছৰ ধৰি গুজৰাটত এখন ব্যৱসায়ীৰ লগতে জড়িত হৈ আছিল। বৰ্তমান এই ব্যৱসায়ীৰ পৰা অৱসৰ লৈ তেওঁ নিজ পত্নীৰ সৈতে মাংগালুৰুৰ কোডিকাল নামে ঠাইত বাস কৰে। কৃষ্ণই ঘৰটো সুন্দৰকৈ সজাব বিচাৰে। তেওঁ গুজৰাটতো গছপুলি ৰোৱাৰ ব্যৱস্থা কৰিছিল। এতিয়া তেওঁ সম্পূৰ্ণৰূপে এই বাগিচাখনৰ চোৱা চিতা কৰে। তেওঁৰ এই বাগিচাখনত চৰাই চিৰিকটি পখিলা থকাৰ এখন অন্যতম ঠাই। নন্তর পটালি নুগ্গেকাই ইদে আদু নমগে সিক্তা ইদে কারিমেণসিন গিড ইদে ভেনিলা ইদে নাও আইসক্রিম আলি ইউজ মাড়তারಲ್ಲ আদু ভেনিলা আইসক্রিম ಅದರದ গিড ইদে গিলি বর্তদে নন্তর ಈ পতঙ্গ ಇಲ್ಲಿ ನೋಡಲಿಕ್ಕೆ ಸಿಗದ পতঙ্গ ಎಲ್ಲ ಇಲ್ಲಿ ಗ್ರೀನರಿ ಇರುವಾಗ ಅದು ಅಟ್ರಾಕ್ಷನ್ ಆಗಿ বৰ্তমান যান্ত্ৰিকতাই কুঙা কৰা সমাজখনে প্ৰকৃতিক ধ্বংস কৰি পেলাইছে যদিও কৃষ্ণা গোবিন্দৰ এই ব্যতিক্ৰমী প্ৰচেষ্টাই প্ৰকৃতিক যথেষ্ট লাভৱান্বিত কৰিছে। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।